নমস্কাৰ প্ৰথম সংবাদলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি ব্ৰেকিং নিউজ কৰোনাত আক্ৰান্ত বলিউডৰ মেগাষ্টাৰ অমিতাভ বচ্চন শনিবাৰে বিগ বিৰ সোৱাব টেষ্টত আহিছে কোভিড পজিটিভ আনাবতী হাস্পাতালত ভৰ্তি কৰোৱা হৈছে অভিনেতাগৰাকীক পিতৃৰ লগতে কৰোনাত আক্ৰান্ত পুত্ৰ অভিষেক বচ্চন অভিনেতা পিতা পুত্ৰৰ আক্ৰান্তৰ পিছতে তৎপৰ স্বাস্থ্য বিভাগ বচ্চন পৰিয়ালৰ আটাইৰে সংগ্ৰহ কৰা হৈছে সোৱাব অমিতাভ অভিষেকৰ সংস্পৰ্শলৈ অহা লোকৰো হ'ব সোৱাব টেষ্ট অমিতাভৰ বাসগৃহ চেনিটাইজ কৰিব বি এম চিয়ে আজি অমিতাভ বচ্চনৰ বাসগৃহ বি এম চিয়ে চেনিটাইজ কৰিব আৰু লগতে আমি জনাই থওঁ যে অমিতাভ বচ্চনে টুইট যোগে এই কথা জনাইছে সদৰি কৰিছে যে দহ দিনৰ ভিতৰত তেওঁৰ সংস্পৰ্শলৈ যিমান সংখ্যক লোক আহিছিল বা পৰিয়ালৰে হওক বা অন্যথা বাহিৰৰে হওক সকলোৱে যাতে সোৱাব টেষ্ট কৰায় তেওঁ এই কথা ইতিমধ্যে তেওঁ জনাইছে আহ্বান কৰিছে টুইট যোগে পুনৰ এবাৰ কৈছোঁ যে কৰোনাত আক্ৰান্ত হৈছে বলিউডৰ মেগাষ্টাৰ অমিতাভ বচ্চন আৰু শনিবাৰে বিগ বিৰ সোৱাব টেষ্টত কোভিড পজিটিভ আহিছে স্বাস্থ্য বৰ্তমান ভাল বুলি কোৱা হৈছে নানাবতী হাস্পাতালত যিহেতু ভৰ্তি কৰি থোৱা আছে পিতৃৰ লগতে কৰোনাত আক্ৰান্ত হৈছে পুত্ৰ অভিষেক দুয়োগৰাকীয়ে টুইটযোগে এই কথা জনাইছে অভিনেতা পিতা পুত্ৰৰ আক্ৰান্তৰ পিছতে এতিয়া স্বাস্থ্য বিভাগ তৎপৰ হৈ পৰিছে আমি টুইটকেইটা দেখুৱাইছোঁ টিভি স্ক্ৰীণত আৰু বচ্চন পৰিয়ালৰ আটাইৰে সোৱাব সংগ্ৰহ কৰা হৈছে অমিতাভ অভিষেকৰ সংস্পৰ্শলৈ অহা লোকৰো সোৱাব টেষ্ট কৰা হ'ব আজি অমিতাভ বচ্চনৰ বাসগৃহ চেনিটাইজ কৰিব বি এম চি এক বিশেষ প্ৰতিবেদন আগবঢ়াম অমিতাভ বচ্চনৰ ঘৰৰ সন্মুখৰ পৰা सदी के महानायक अमिताभ बच्चन और उनके बेटे अभिषेक बच्चन की कोरोना रिपोर्ट पॉजिटिव आने के बाद अस्पताल में भर्ती कराया गया है और जो जानकारी सामने आ रही है उसके मुताबिक उनके स्टाफ का भी कोरोना टेस्ट कराया गया है। वो जिस स्टाफ में जनक बंगलों के भी स्टाफ शामिल है और मैं इस वक्त मौजूद हूँ जोहू तारा रोड पर जो अमिताभ बच्चन का बंगला है जनक। जानकारी ये मिल रही है कि इस बंगले में काम करने वाले कुछ लोगों का जो है वो कोरोना टेस्ट किया गया है क्योंकि जानकारी जो मिल रही है उसके मुताबिक एक दो जो लोग हैं वो यहाँ पे भी कोरोना पॉजिटिव पाए गए हैं। उसको देखते हुए अमिताभ बच्चन के जो तीन बंगले हैं और उनके स्टाफ जो वहाँ काम करते हैं और परिवार के जो लोग हैं उनका कोरोना टेस्ट किया गया है और जानकारी ये निकाली जा रही है क्योंकि कल रात को जब ये जानकारी सामने आई कि अमिताभ बच्चन कोरोना पॉजिटिव पाए गए हैं थोड़ी देर बाद जानकारी आई कि अभिषेक बच्चन की रिपोर्ट भी कोरोना पॉजिटिव आई है तो जाहिर तौर पर फिलहाल जो यहाँ के स्टाफ है या अन्य दो बंगलों के स्टाफ है वहाँ पर के जो स्टाफ उनका कोरोना टेस्ट किया गया है और कोरोना टेस्ट की जो रिपोर्ट माना जा रहा है कि आज दोपहर तक आ पाएगी और फिर ये साफ हो पाएगा कि आखिर जो उनके बंगलों में काम करने वाले स्टाफ हैं या फिर उनके घर के जो लोग हैं क्या उनमें भी कोरोना के लक्षण पाए गए हैं क्या उनकी रिपोर्ट भी कोरोना पॉजिटिव आ रही है ये तमाम जो चीज़ें हैं वो आज दोपहर जब रिपोर्ट सामने आएगी तब साफ हो पाएगा। গুৱাহাটীত এসপ্তাহৰ বাবে বৃদ্ধি হ'ল লকডাউন 19 জুলাইলৈকে বাহাল থাকিব লকডাউন মুখ্য সচিবে জাৰি কৰিলে সম্প্ৰসাৰিত লকডাউনৰ নিৰ্দেশনা 12 জুলাইৰ পৰা 19 জুলাইলৈকে প্ৰযোজ্য হ'ব নতুন নিৰ্দেশনা 19 জুলাই সন্ধিয়া 7 বজালৈকে বলবৎ থাকিব লকডাউন লকডাউনৰ সময়ছোৱাত বিনা কাৰণত ঘৰৰ পৰা ওলোৱাত বাধা কেৱল স্বাস্থ্যজনিত কাৰণতহে বাহিৰলৈ ওলাব পাৰিব কোনো বাহন চলাচল কৰিব নোৱাৰিব ব্যক্তিগত বাহনেৰে যাতায়াতত বাধা সকলো চৰকাৰী ব্যক্তিগত কাৰ্যালয় বন্ধ থাকিব ব্যৱসায়িক প্ৰতিষ্ঠান কেৱল একাষৰীয়া গেলামাল দোকানহে খুলিব পাৰিব সোমবাৰৰ পৰা শুকুৰবাৰলৈকে খুলিব পাৰিব গেলামালৰ দোকান পুৱা 9 বজাৰ পৰা 4 বজালৈকে গেলামালৰ দোকান খোলাৰ অনুমতি দিয়া হৈছে মাস্ক হেণ্ড গ্লোভছ ব্যৱহাৰ কৰিব লাগিব গ্ৰাহক আৰু বিক্ৰেতাই বন্ধ থাকিব উদ্যোগসমূহ বন্ধ থাকিব ৰাজহুৱা যাতায়াত সেৱা বন্ধ থাকিব হোটেল ৰেষ্টুৰেণ্ট বন্ধ থাকিব ধৰ্মীয় অনুষ্ঠান মৃতদেহ সৎকাৰ কৰাৰ সময়ত একত্ৰিত হ'ব পাৰিব মাথো কেৱল 20 জন লোক কেৱল জৰুৰীকালীন সেৱাৰ অনুমতি প্ৰদান কৰা হৈছে ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব ফল মূল আৰু শাক পাচলি পুৱা 8 বজাৰ পৰা বিয়লি 2 বজালৈকে এই অনুমতি দিয়া হৈছে সোমবাৰৰ পৰা শুকুৰবাৰলৈকে এই সেৱা থাকিব অত্যাৱশ্যকীয় সামগ্ৰী আৰু ফল মূল শাক পাচলিৰ ক্ষেত্ৰত ই কমাৰ্চৰ অনুমতি পুৱা 10 বজাৰ পৰা 4 বজাৰ ভিতৰত দিয়া হৈছে অনুমতি আমি পুনৰ এবাৰ লকডাউন সন্দৰ্ভত জনাম সম্প্ৰসাৰিত লকডাউন সন্দৰ্ভত গুৱাহাটীত যিহেতু এসপ্তাহৰ বাবে বৃদ্ধি কৰি দিয়া হৈছে গতিকে 19 জুলাইলৈকে বাহাল থাকিব লকডাউন মুখ্য সচিবে জাৰি কৰিলে সম্প্ৰসাৰিত লকডাউনৰ নিৰ্দেশনা
19 জুলাই প্রযোজ্য হব নতুন নির্দেশনা আর 19 জুলাই সন্ধিয়া 7 বজালেকে বলবৎ থাকিব লকডাউন লকডাউনের সময়সোয়াত বিনা কারণে ঘরের পৰা ওলোৱাত বাধা অর্থাৎ দেখিবলৈ পোৱা গৈছে যে যোৱা 14টা দিনত যেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল যেনে ধৰণৰ কথা নিৰ্দেশনা জাৰি কৰা হৈছিল সেইসমূহে থাকিব সেইসমূহে বাহাল থাকিব কেৱল স্বাস্থ্যজনিত কাৰণতে ওলাবলৈ পাৰিব কোনো বাহন চলাচল কৰিব নোৱাৰিব ব্যক্তিগত বাহনেৰে যাতায়াতত বাধা প্ৰদান কৰা হৈছে আৰু সকলো চৰকাৰী বা ব্যক্তিগত যিসমূহ কাৰ্যালয় আছে সকলো বন্ধ থাকিব ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ থাকিব ঘৰে ঘৰে গেছৰ চিলিণ্ডাৰ যোগান ধৰা হ'ব মৃতদেহ সৎকাৰত মাথু 20 জন লোক সমবেত হ'ব পাৰিব ইফালে গেলামাল দোকানৰ কথা আমি পুনৰবাৰ কওঁ যে গেলামালৰ দোকান খুলিব পাৰিব সোমবাৰৰ পৰা শুকুৰবাৰলৈকে গেলামালৰ দোকান খুলিব পাৰিব কিন্তু একাশৰীয়াকৈ থকা গেলামালৰ দোকানহে খুলিব পাৰিব একাশৰীয়াকৈ থকা গেলামালৰ দোকান বা ঘৰৰ কাষৰ গেলামালৰ দোকান খোলা থাকিব পুৱা 9 বজাৰ পৰা 4 বজালৈকে গেলামাল দোকান খোলাৰ অনুমতি দিয়া হৈছে আৰু সেই সময়ছোৱাত আপুনি যদি সামগ্ৰী ক্ৰয় কৰিবলৈ যায় তেতিয়াহ'লে মুখত মাস্ক থাকিব লাগিব হাতত হেণ্ড গ্লভছ ব্যৱহাৰ কৰিব লাগিব বন্ধ থাকিব উদ্যোগ প্ৰতিষ্ঠানসমূহ যাতায়াত সেৱা ৰাজহুৱা যাতায়াত সেৱা বন্ধ থাকিব হোটেল ৰেষ্টুৰেণ্ট বন্ধ থাকিব সকলো ধৰ্মীয় অনুষ্ঠান বন্ধ থাকিব আৰু লগতে আমি কওঁ যে কেৱল জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰতহে অনুমতি দিয়া হৈছে আৰু শাক পাচলি বা ফল মূল ঘৰে ঘৰে বিক্ৰী কৰিব পাৰিব তাৰো সময় নিৰ্ধাৰণ কৰা হৈছে 8 বজাৰ পৰা বিয়লি 2 বজালৈকে সোমবাৰৰ পৰা শুকুৰবাৰলৈকে এই সেৱা থাকিব অত্যাৱশ্যকীয় সামগ্ৰী আৰু ফল মূল শাক পাচলিৰ ক্ষেত্ৰত ই কমাৰ্চৰ অনুমতি 10 বজাৰ পৰা 4 বজাৰ ভিতৰত দিয়া হৈছে অনুমতি সকলে 2 সপ্তাহৰ কাৰণে গুৱাহাটীত লকডাউন কৰাৰ বাবে আৰু 2 সপ্তাহৰ বাবে পোষকতা কৰিছে কিন্তু স্বাস্থ্য বিভাগৰ ফালৰ পৰা আমি অসমৰ মুখ্য সচিব ডাঙৰীয়াক জনাইছোঁ যে আনাডাৰ 1 উইক লকডাউন উইল বি এনাফ আমাক 2 সপ্তাহ নালাগে তাৰপিছত আমি ৰেষ্ট্ৰিক্টিভলি যেনেকৈ 7টাৰ পৰা 4টালৈকে আণ্ডাৰ উইক 4 আমি খুলি দিব পাৰিম কাৰণ পজিটিভিটি ৰেট ইজ অলৰেডি কাম ডাউন টু 21% আৰু যোৱা কালি পৰহি 16% দেখুৱাই আছে গতিকে আৰু 1 সপ্তাহ যদি আমি পাওঁ তেতিয়ালৈ পজিটিভিটি ৰেট উইল কাম ডাউন টু 6-7% আমি যিধৰণে কাম কৰি আছোঁ সেই চৰকাৰে বৰ্তমান ৰাইজৰ দিহা পৰামৰ্শৰ ভিত্তিত লকডাউন কাৰ্যসূচী বৃদ্ধি কৰিছে মই বিনম্ৰভাৱে আহ্বান জনাইছোঁ এই মুহূৰ্তত ৰাইজৰ অসুবিধা হৈছে এই কথাটো আমি উপলব্ধি কৰিছোঁ সেইবাবে যিসকল ডেষ্টিটিউট আছে যিসকল দৰিদ্ৰ লোক আছে দিন হাজিৰা কৰা লোক আছে তেখেতসকলৰ বাবে খাদ্যবস্তু যোগান ধৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গুৱাহাটী মেট্ৰ'ৰ উপায়ুক্তক এই সন্দৰ্ভত যাতে বিতৰণ ব্যৱস্থা শৃংখলাবদ্ধভাৱে হয় তাৰ প্ৰতি বিশেষ পদক্ষেপ ল'বৰ বাবে নিৰ্দেশ দিয়া হৈছে ৰাজ্যত কৰোণা ভাইৰাছৰ ভয়াৱহ ৰূপ ধাৰণ ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা 16,117গৰাকীলৈ বৃদ্ধি শনিবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 535গৰাকীলৈ ইয়াৰে গুৱাহাটীত 410গৰাকী কৰোণাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত বৃদ্ধি হৈছে গণ সংক্ৰমণ মহানগৰীত এই পৰ্যন্ত 6,188গৰাকী কৰোণাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 37গৰাকী কৰোণা আক্ৰান্ত মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 10,426গৰাকী আৰু ৰাজ্যত কৰোণা আক্ৰান্ত হৈ 37গৰাকী লোকৰ মৃত্যু হৈছে যিহেতু আজিৰ দিনটোৰ আমি আপডেট জনাই গৈছোঁ যে কিমান সংখ্যক লোকৰ মৃত্যু হৈছে 37গৰাকী লোকৰ মৃত্যু হৈছে 16,000 অতিক্ৰম কৰিছে এতিয়া কভিড পজিটিভৰ সংখ্যাই 16,000 অতিক্ৰম কৰিছে সমান্তৰালভাৱে আমি জনাই গৈছোঁ যে সুস্থ হৈ ঘৰলৈ উভতিছে সুস্থ হৈও বহুকেইজন লোক ঘৰলৈ উভতিছে কিন্তু শনিবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 535গৰাকী আৰু 37জনৰ মৃত্যু হৈছে
राज्य और एगी करोना रोगी मृत्यु जि एम सी एच मृत्यु चल्लिस बसिया सान्ता आचार्य मधुमेह रोग आक्रांत आहिला शनिवार जि एम सी एच दुगी कोड रोगी मृत्यु है राज्य करोणा मृत्यु संख्या इतना 37 जन बृद्धि पाले आम पुनः जानसो राज्य करोना आक्रांत हो इतने 37 गी लोकर मृत्यु और एगी शेहतको मृत्यु खबर आम इतिम्य कैसो जि एम सी एच मृत्यु चल्लिस बसिया सान्ता आचार्य मधुमेह रोग आक्रांत आहिला शनिवार जि एम सी एच दुगी कोड रोगी मृत्यु है राज्य करोणा मृत्यु संख्या 37 जन बृद्धि অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে কঠোৰ ৰাজ্য চৰকাৰ সামগ্ৰী মূল্য বৃদ্ধি ৰোধৰ বাবে গঠন কৰিব কমিটি ৰাজ্য চৰকাৰে গঠন কৰিব কমিটি ব্যৱসায়ী সংগঠনেৰে হোৱা বৈঠকৰ পিছতে মুখ্যমন্ত্ৰী ঘোষণা সৈয়দদিন আব্বাসী নেতৃত্বত গঠন হ'ব কমিটি সৈয়দদিন আব্বাসী যোগান বিভাগৰ অতিৰিক্ত মুখ্য সচিব কমিটিত থাকিব উপায়ুক্ত আৰক্ষী আয়ুক্ত পৰিবহণ আয়ুক্ত অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয় বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় বৈঠকত কামৰূপ চেম্বাৰ্ছ অফ কমাৰ্চৰ অংশগ্ৰহণ বৈঠকত অংশগ্ৰহণ শাক পাচলি পাইকাৰী বিক্ৰেতা সন্থাৰ ফল মূল পাইকাৰী সন্থাও উপস্থিত বৈঠকত বৈঠকত উপস্থিত যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী গুৰুত্বপূৰ্ণ বৈঠক কাৰণ অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈছে ৰাজ্য চৰকাৰ সামগ্ৰী মূল্য বৃদ্ধি ৰোধৰ বাবে গঠন কৰিব কমিটি যিহেতু সপ্তাহত দুদিন গৈ এই 14 দিনৰ লকডাউনৰ ভিতৰত সামগ্ৰী যিসমূহ তেওঁলোকে সামগ্ৰী বিক্ৰী কৰিবলৈ দিয়া হৈছিল তাত যেনেধৰণৰ অনুমতি প্ৰদান কৰা হৈছিল মূল্যৰ যি নিৰ্ধাৰণ কৰি দিয়া হৈছিল সেইমতে বিক্ৰী কৰা নহ'ল আৰু যাৰ বাবে এতিয়া আৰু অধিক কঠোৰ হৈছে অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱসায়ী সংগঠনেৰে হোৱা বৈঠকৰ পিছতে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে সৈয়দদিন আব্বাসীৰ নেতৃত্বত গঠন হ'ব এখন কমিটি সৈয়দদিন আব্বাসী যোগান বিভাগৰ অতিৰিক্ত মুখ্য সচিব কমিটিত উপায়ুক্ত থাকিব আৰক্ষী আয়ুক্ত থাকিব পৰিবহণ আয়ুক্ত অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত যি যি ঠাইত লকডাউন কাৰ্যসূচী পালন কৰা হৈছে সেই অঞ্চলত যাতে জনসাধাৰণে অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰোঁতে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখিবৰ বাবে আজি এইখন সভা আয়োজন কৰা হৈছিল আৰু সভাখনত সিদ্ধান্ত হ'ল একচন কমিটি এটা গঠন কৰা হৈছে আৰু এই একচন কমিটিত ফুড এণ্ড চিভিল ছাপ্লাইৰ এডিচনেল চিফ ছেক্ৰেটাৰীৰ নেতৃত্বত কামৰূপ মেট্ৰৰ উপায়ুক্ত পুলিচ কমিশ্যনাৰ মাৰ্কেটিং বোৰ্ড আৰু ট্ৰান্সপৰ্ট বিভাগৰ বিষয়াক লৈ এই একচন কমিটিখনে আগন্তুক দিনত যাতে খাদ্য সামগ্ৰী যোগান ধৰাৰ ক্ষেত্ৰত ব্যৱসায়ীবিলাকে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় আৰু এই সামগ্ৰীসমূহৰ বৰ্তমান পৰিস্থিতিৰ সুযোগ লৈ যাতে কোনোৱে অতিমাত্ৰা মূল্য বৃদ্ধি কৰিব নোৱাৰে তাৰ প্ৰতি দৃষ্টি ৰাখিবৰ বাবে এই কমিটিখনক দায়িত্ব দিয়ে মূল্যবৃদ্ধি ৰোধৰ বাবে এনেধৰণে এতিয়া চৰকাৰ কঠোৰ হৈছে আৰু আমি প্ৰায় দেখুৱাই গৈছিলোঁ পোনপটীয়াকৈ পোনপটীয়া সম্প্ৰচাৰত যে দেখিবলৈ পোৱা গৈছিলে বহুত যুক্তিৰে সামগ্ৰী বিক্ৰী কৰিছিল বিক্ৰেতাসকলে অসাধু ব্যৱসায়ীসকলে অসাধু ব্যৱসায়ীক নাকি লগাবলৈ প্ৰশাসনে বহু ব্যৱস্থা গ্ৰহণ কৰিছিল তেওঁলোকৰ যিসমূহ বাহনত সামগ্ৰী লৈ আহে সেয়াও পৰ্যন্ত জব্দ কৰিছিল আৰক্ষীয়ে কিন্তু তাৰ মাজতে যেন ক'ৰবাত নহয় ক'ৰবাত সুৰুঙা বিচাৰি লৈছিল অসাধু ব্যৱসায়ীয়ে আৰু পৰ্যাপ্ত পৰিমাণৰ মূল্য বৃদ্ধি কৰিছিল দেখিবলৈ পোৱা গৈছিল প্ৰতিটো সামগ্ৰীৰ মূল্য যেনেধৰণে নিৰ্ধাৰণ কৰা আছিল তাতকৈ বহুত বেছি তেওঁলোকে লৈছিল আৰু যাৰ ফলত এতিয়া দেখিবলৈ পোৱা গৈছে এখন কমিটি গঠন কৰি দিয়া হৈছে আৰু মূল্য বৃদ্ধি ৰোধৰ বাবে কঠোৰ হৈ পৰিছে এতিয়া চৰকাৰ আৰু ইতিমধ্যে আমি জনাই গৈছোঁ যে কৰোণাত আক্ৰান্তৰ সংখ্যা কিমান বৃদ্ধি পাইছে কিমান সংখ্যক ৰোগীৰ মৃত্যু হৈছে কিমান সংখ্যক ৰোগী চিকিৎসাধীন হৈ আছে আৰু কিমান সংখ্যক ৰোগী সুস্থ হৈ ঘৰলৈ উভতিছে বলেন আছে আমাৰ সৈতে বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছোঁ বলেনে আমাক আজিৰ দিনটো সকলো আপডেট জনাব বলেন আপোনাৰ ওচৰলৈ আহিছোঁ
মহানগরীত বৃদ্ধি পোৱা করোনা সংক্রমণ তথা করোনা রোগীর সংখ্যায় মহানগরীত স্বাভাবিকতে সকল মজত ভয় শঙ্কার বৃদ্ধি করে আহিছে। আর তার মাজতে গুৱাহাটী মহানগরীত পুনর্বার 7 দিনের লকডাউন ব্যবস্থা করা হল আর ইয়ার জড়িয়ে প্রমাণ করা হয়েছে যে যি ধরনের গণসংক্রমণের সংখ্যা প্রথম 14 দিনের লকডাউনত কিছু হ্রাস পাইছে, অনাগত 7 দিন পুনর্বার হ্রাস পাব বলে আশা প্রকাশ করে এই ধরনের একটা ব্যবস্থা গ্রহণ করা হয়েছে আর অহাকালের হেয়া কার্যকরী হব। কিন্তু মূলত বিষয় হয়েছে যে প্রথম 14 দিনের যে লকডাউন আর নতুনক ঘোষণা করা যে 7 দিনিয়া লকডাউন, এই লকডাউনের মাজত বহু ব্যবধান থাকি গেছে আর সেই ব্যবধান সমূহের ক্ষেত্রে জনসাধারণ সকাহ দিয়ার উদ্দেশ্যে কিছুমান তাত শিথিলতা অবলম্বন করা হয়েছে। কিন্তু এই নতুন শিথিলতায় কি ধরনের আসলে সকাহ প্রদান করব বা আসলে কি ধরনের করোনা সংক্রমণের সংখ্যা হ্রাস করবলে সক্ষম হব সেয়া কিন্তু এই মুহূর্তে প্রশ্ন রয়ে গেছে। কারণ দেখব পাওয়া গেছে যে শিথিলতা প্রদান করলে জনসাধারণে সহজভাবে লয় বিষয়টি আর তাক রাজপথলৈ ওলাই আহি দেখিব পোৱা যায় জনসমাগম হয় আর তেনে এটা পরিবেশের মাজতেই সকলো আসলে যদিও বা সরকারি বা ব্যক্তিগত কার্যালয় সমূহ বন্ধ রাখে কিন্তু তার বিপরীতে কিন্তু জনসাধারণের জনসমাগম কিন্তু যথেষ্ট বৃদ্ধি হয়। কিন্তু এয়াও আনফালে যদি আমি সাবলৈ যাও পুনের লকডাউন ব্যবস্থায় কিন্তু সর্বসাধারণ যিসকল লোক দৈনিক উপার্জন করে যিসকলে পেট পরিয়াল চলায় গৈছে তেখেতসকলের মাজত এটা তীব্র অসন্তুষ্টি এই মুহূর্তে বিরাজ করেছে। কারণ প্রথম অবস্থাত যদি আপনি চায় 14 দিনের সামগ্রী ক্রয় করবলকে বহু লোক অসমর্থ আসলে তেখেতসকলে ক্রয় করবা নাছিলে, তীব্র অসন্তুষ্টি সেই সময় প্রকাশ করেছিলেন। আর তারপর আজি 14 দিন সম্পূর্ণরূপে বন্ধ থাকলে ঘর থাকবলগা হল, বাহির ওলাই আহিব পৰা নাই আর সেই সকল লোকে পুনের 7 দিন কি ধরনের জীবন নির্বাহ করব তাক লৈ এই মুহূর্তে এক ডাঙর প্রশ্ন রয়ে গেছে তেখেতসকলের কারণে। যদিও বা ইতিমধ্যে রাজ্য মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে উপায়ুক্তক নির্দেশ দিছে যে দরিদ্র তথা দুখিয়া যিসকল লোকের খাদ্য সামগ্রীর সমস্যা সেই সকলের কারণেও কিছু ব্যবস্থা গ্রহণ করা হব, কিন্তু সেই সকল লোকক এই মুহূর্তে কি ধরনের বাছনিভুক্ত করে তেখেতসকলক তাৎক্ষণিকভাবে সহায় সুবিধা খাদ্য সামগ্রী যোগান ধরব তাক কিন্তু এই মুহূর্তে এক ডাঙর প্রশ্ন। মধ্যবিত্ত যিসকল লোক আছে তেওঁলোকৰো যথেষ্ট অসুবিধাৰ সন্মুখীন হবলগীয়া হয় এই সময়ছোৱাত, বিশেষকৈ লকডাউনৰ সময়ছোৱাত। কাৰণ অফিচ কাছাৰী বন্ধ থাকে, বহু বহু এনেকুৱা ব্যক্তিগত কোম্পানী থাকে যত হয়তো তেওঁলোকে মাহিলে যি দৰমহা পায় সেয়াও বন্ধ হৈ থাকে, গতিকে সমস্যা বহু সন্মুখলৈ আহিব। গতিকে এয়া এক প্ৰত্যাহ্বান বুলিয়ে ক'ব পাৰি বলেন। তাৰ মাজতো যিহেতু লকডাউন দিয়াৰ কাৰণো আছে, সেয়া হৈছে যে গণসংক্ৰমণ যাতে ৰোধ কৰিব পৰা যায়। গতিকে এই সময়ছোৱাত কোনো এটা কথাই হয়তো আংশিকভাৱে যদি এই কথাখিনি সত্য, আংশিকভাৱে সেই কথাখিনি সত্য বলেন। হয়, দুটা দিকেই সাবলৈ গৈছে যে এটা দিকে হৈছে যে গণসংক্রমণ রোধ করব লাগিব আর আনটো দিকত হৈছে মানুহ জিয়াই থাকিব লাগিব। যখন সংগ্রাম চলি জিয়াই আছিলে সেই সকলের জীবনের প্রতি অহা ভাবুকি এই সকলবরে এই মুহূর্তে পর্যালোচনা করার সময় রাজ্য সরকার সম্মুখত, আর সেই হেতুকে হয়তো ভাবি রাজ্যের মুখ্যমন্ত্রীগুলো উপায়ুক্তক নির্দেশ দিছে যে এনেকা একাংশ লোক বা যিসকল লোকের এই মুহূর্তে খাদ্য সমস্যা তেখেতসকলক যাতে তাৎক্ষণিকভাবে ব্যবস্থা গ্রহণ করে। কিন্তু এই ব্যবস্থা কিমান সুচারুরূপে আর কিমান আসলে লোকক ধরব সেয়া কিন্তু এই মুহূর্তে কোয়া টান হয়ে পড়েছে। কারণ যদি আপনি চায় যে গুৱাহাটী মহানগরীত প্রায় 10 লাখ লোক এই মুহূর্তে বসবাস করে আছে আর সেই 10 লাখের প্রায় সরস সংখ্যকে এই মুহূর্তে দুর্ভোগত ভুগিছে, তেখেতসকলের খাদ্যর সমস্যাত ভুগিছে। সেই সকলক আসলে সকাহ দিবলৈ রাজ্য সরকার বা প্রশাসনের তরফের পর আসলে উচিত ব্যবস্থা গ্রহণ করব নে নাই হে কিন্তু এই মুহূর্তে ডাঙর প্রশ্ন রয়ে গেছে। কারণ আপনি কোয়া ধরনের যে এফালে করোনার সংক্রমণ গণসংক্রমণ রোধ করব লাগিব আর এই ক্ষেত্রে স্বাভাবিকতে শেহতিয়া যদি আমি 10 দিন সাবলৈ যাও তেতিয়াহলে কিছু পরিমাণে হ্রাস পাইছে। প্রথম অবস্থাত 32 শতাংশ আসে আর আজির তারিখ 16 শতাংশ বলে ইতিমধ্যে স্বাস্থ্যমন্ত্রীগুলি দাবি করেছে, তেতিয়াহলে কব পারি যে যথেষ্ট পরিমাণে হ্রাস পাইছে আর এয়া একমাত্র মহানগরবাসীর নিজের সজাগ সচেতনতার বিষয়। কিন্তু পুনর্বার এই ধরনের একটা লকডাউন ব্যবস্থায় জনসাধারণের মধ্যে প্রশ্ন যথেষ্ট রয়ে গেছে যে পুনের লকডাউন ব্যবস্থার ফলস্বরূপে এই সকল লোক কি ধরনের অতিবাহিত করব তার এক প্রশ্ন এই মুহূর্তে সম্পূর্ণরূপে যি আমি লকডাউন সম্প্রসারিত কথাও ইতিমধ্যে জানাইছো যে সম্প্রসারণ করা হয়েছে, এসপ্তাহলে বৃদ্ধি করা হয়েছে। গতিকে এই সময়ছোৱাত কেনেকুৱা ধরনের কোট কার কিমান অসুবিধা হব পাৰে সেই অসুবিধা সমূহৰ ওপৰতো বা শ্রেণী অনুযায়ী মধ্যবিত্ত নিম্ন মধ্যবিত্ত তেনেকুৱা ধৰণৰ শ্রেণী অনুযায়ী পর্যালোচনা কৰাটো যেন এক সময় আহি পৰিছে সরকারৰ বাবে, রাজ্য সরকারৰ বাবে।
স্বাগতম বিৰতিৰ পাছত ব্ৰেকিং নিউজ কৰোনা আক্ৰান্ত অখিল গগৈক নিশা জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে কটকটীয়া নিৰাপত্তাৰ মাজত কেন্দ্ৰীয় কাৰাগাৰৰ পৰা জিএমচিএইচলৈ অনা হয় কৃষক নেতাগৰাকী দিল্লীলৈ প্ৰেৰণ কৰা সোৱাব টেষ্টত কভিড পজিটিভ আহিছিল অখিল গগৈ ইপিনে অখিল গগৈ চিকিৎসাৰ বাবে বোৰ্ড গঠন কৰি দিয়া হৈছে ৰাজ্য চৰকাৰে গঠন কৰিছে পাঁচজনীয়া চিকিৎসকৰ বোৰ্ড ডাক্তৰ ভৱানী প্ৰসাদ চক্ৰৱৰ্তীৰ নেতৃত্বত এই বোৰ্ড গঠন কৰা হৈছে ভৱানী প্ৰসাদ চক্ৰৱৰ্তী জিএমচিএইচৰ প্ৰাক্তন অধ্যক্ষ বোৰ্ডত আছে জিএমচিএইচৰ চিকিৎসক ডাক্তৰ বসন্ত হাজৰিকা ডাক্তৰ সংগীত দত্ত বোৰ্ডত আছে হেল্থ চিটিৰ চিকিৎসক ডাক্তৰ ব্ৰজেন লহকৰ বোৰ্ডত আছে এপলৰ চিকিৎসক ডাক্তৰ নীলম খাউন অভিজ্ঞ চিকিৎসকৰ তত্বাৱধানত চিকিৎসা কৰা হ'ব আৰু পাঁচজনীয়া যি বোৰ্ড গঠন কৰা হৈছে আমি ইতিমধ্যে পুনৰ কৈছোঁ যে কৰোনা আক্ৰান্ত অখিল গগৈক জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে কটকটীয়া নিৰাপত্তাৰ মাজত কেন্দ্ৰীয় কাৰাগাৰৰ পৰা জিএমচিএইচলৈ অনা হয় দিল্লীলৈ সোৱাব টেষ্টৰ প্ৰেৰণ কৰা হৈছিল কভিড পজিটিভ আহিছে আৰু ইপিনে অখিল গগৈ চিকিৎসাৰ বাবে যি বোৰ্ড গঠন কৰা হৈছে অভিজ্ঞ চিকিৎসকৰ পাঁচজনীয়া চিকিৎসকৰ এখন বোৰ্ড গঠন কৰিছে আমি এবাৰ কৈ দিছোঁ পুনৰ ডাক্তৰ ভৱানী প্ৰসাদ চক্ৰৱৰ্তীৰ নেতৃত্বত এই বোৰ্ড গঠন কৰা হৈছে ভৱানী প্ৰসাদ চক্ৰৱৰ্তী জিএমচিএইচৰ প্ৰাক্তন অধ্যক্ষ বোৰ্ডত আছে জিএমচিএইচৰ চিকিৎসক ডাক্তৰ বসন্ত হাজৰিকা সংগীত দত্ত বোৰ্ডত আছে হেল্থ চিটিৰ চিকিৎসক ডাক্তৰ ব্ৰজেন লহকৰ বোৰ্ডত আছে এপলৰ চিকিৎসক ডাক্তৰ নীলম খাউন আমি যি আশংকা কৰি আছিলোঁ যে অখিল গগৈ পজিটিভ নিগেটিভক লৈ ৰাজনীতি কৰা হৈছে এই কথা সত্যত প্ৰমাণিত হ'ল আজি দুপৰীয়া জেল কৰ্তৃপক্ষই আদালতক জনাইছে যে অখিল গগৈৰ কভিড নিগেটিভ হৈছে আৰু এতিয়া অখিল গগৈৰ কভিড পজিটিভ হৈছে আমি পূৰ্বতে আশংকা কৰিছিলোঁ যে ধৈৰ্য বিটু মানস আৰু অখিল গগৈৰ একেলগে যেতিয়া কভিড পৰীক্ষা কৰা হৈছিলে আচলতে আমি আশংকা কৰিছিলোঁ সেইদিনাই অখিল গগৈৰ ৰিজাল্ট পজিটিভ আছিলে কিন্তু এই কথা ঢাকি ৰখা হ'ল এই কথাক লৈ ৰাজনীতি কৰা হ'ল আকৌ সোৱাব দিল্লীলৈ পঠিওৱা হৈছে বুলি কোৱা হৈছিলে দিল্লীলৈ সঁচাকৈ পঠিয়াইছেনে নাই আমিতো নাজানিম আমি আশা কৰিছোঁ অখিল গগৈক উন্নত চিকিৎসাৰ ব্যৱস্থা কৰিব আমি দাবী জনাইছোঁ অসুস্থ অখিল গগৈক শীঘ্ৰে উন্নত চিকিৎসাৰ ব্যৱস্থা কৰক আৰু তেওঁক জেলৰ পৰা সম্পূৰ্ণৰূপে মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰক কাৰণ অখিল গগৈ অসমৰ প্ৰতিবাদী হত্যা বিজেপি চৰকাৰে যদি ভাবিছে এই ধৰণে অখিল গগৈক ষড়যন্ত্ৰমূলকভাৱে মৃত্যুৰ মুখলৈ ঠেলি দিব তেনেহ'লে ভুল ভাবিছে অসমৰ জনতাই এই আমি এই সন্দৰ্ভত আৰু অধিক কথা পাতিম আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰ আছে আমাৰ সৈতে হীৰক আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে আমি কৈছোঁ যে অখিল গগৈ কভিড পজিটিভ আহিছে তেওঁৰ শৰীৰত কভিড পজিটিভ পোৱা গৈছে আৰু উল্লেখযোগ্য যে চিকিৎসকৰ বোৰ্ড গঠন কৰি দিয়া হৈছে আৰু যথেষ্ট অভিজ্ঞ চিকিৎসকসকলৰ এই বোৰ্ড যে তেওঁলোক চিকিৎসা প্ৰদান কৰিব অখিল গগৈ গতিকে আজিৰ দিনটো আপোনাৰ হাতত নতুনকৈ আপডেট থাকিব পাৰে আমি সেই সন্দৰ্ভত জানিব পাৰোঁ হয় ইতিমধ্যে কা আন্দোলনৰ সময়ছোৱাৰ পৰা কাৰাবন্দী হৈ থকা কৃষক নেতা অখিল গগৈ ইয়াত কৰোনা পজিটিভ ধৰা পৰিছে আৰু কালি যিহেতু তেওঁক জিএমচিএইচলৈ অনা হৈছে কেন্দ্ৰীয় কাৰাগাৰৰ পৰা কটকটীয়া নিৰাপত্তাৰ মাজেৰে নিশা 10 বজাত তেওঁক জিএমচিএইচলৈ অনা হয় আৰু ইতিমধ্যে জিএমচিএইচৰ যি কভিড কেয়াৰ চেণ্টাৰ আছে সেই তেওঁ তাত ভৰ্তি হৈ আছে আৰু জানিব পৰা অনুসৰি ইতিমধ্যে পাঁচজনীয়া যি চিকিৎসকৰ বোৰ্ড গঠন কৰা হৈছে আৰু এই পাঁচজনীয়া চিকিৎসকৰ যিটো যিখন বোৰ্ড আছে সেই বোৰ্ডখনে সকলো দিশ তত্বাৱধান কৰিব আৰু লগতে অখিল গগৈৰ যি স্বাস্থ্য সেই স্বাস্থ্য পৰীক্ষা কৰিব ইতিমধ্যে আপোনালোকে সকলোৱে জ্ঞাত যে শুকুৰবাৰে তেওঁৰ কভিড টেষ্টৰ প্ৰথমবাৰ যি কভিড টেষ্ট কৰিছিল সেই কভিড টেষ্টৰ পজিটিভ ধৰা পৰিছিল আৰু তাৰে পিছতেই চৰকাৰী পক্ষই এই কিমান সত্যতা আছে তাক নিৰূপণ কৰিবৰ বাবে যিহেতু তেওঁৰ নমুনা পুনৰ দিল্লীলৈ প্ৰেৰণ কৰিছিল আৰু দিল্লীলৈ প্ৰেৰণ কৰাৰ পিছত সেই নমুনা নিগেটিভ অহাৰ পিছত কালি পুনৰ ৰেপিড টেষ্ট কৰোৱা হয় আৰু বিয়লি ভাগত কৰা যি ৰেপিড টেষ্ট কৰিছিল সেই ৰেপিড টেষ্টৰ ফলাফল পজিটিভ ইতিমধ্যে পজিটিভ পোৱা গৈছে আৰু মই ক'ব বিচাৰিম যে কৃষক নেতা অখিল গগৈৰ লগতে যিহেতু বৃহস্পতিবাৰৰ দিনটোত কা আন্দোলনৰ সময়ছোৱাৰ পৰা কাৰাবন্দী হৈ থকা ধৈৰ্য কৰ আৰু বিতু সোণোৱালৰ গাটো যিহেতু কভিড পজিটিভ পোৱা গৈছে আৰু দুয়োকে প্ৰথমে এমএনচিএইচলৈ লৈ যোৱা হৈছিল কিন্তু এমএনচিএইচৰ বিভিন্ন ব্যৱস্থা নথকাৰ বাবে তেওঁলোকক যিহেতু জিএমচিএইচতে ৰখা হয় আৰু যি পাঁচজনীয়া চিকিৎসকৰ দল আছে সেই পাঁচজনীয়া চিকিৎসকৰ দলটোৱে যি অখিল গগৈ সকলোবোৰ স্বাস্থ্য পৰীক্ষা কৰিব আৰু মই ক'ব বিচাৰিম যে টাইম শ্বিডিউল থাকিব তেওঁলোকৰ কোনটো সময়ত কোনজন ডক্টৰে কেনেদৰে চিকিৎসা কৰিব এই সকলোবোৰ দিশ চোৱা চিতা কৰিব কিন্তু এই বিষয়টো চাবলৈ গ'লে আপুনি যদি চাবলৈ যায় তেন্তে দেখিব যে অখিল গগৈৰ ক্ষেত্ৰত কিছু
কিছু রাজনৈতিক বিভিন্ন লোকে অভিযোগ উত্থাপন করেছে কিছু রাজনীতি সোমাই পড়ছে কেন প্রথমবার নিগেটিভ পজিটিভ হওয়ার পিছনে পুনর নিগেটিভ আহিলা পুনর পজিটিভ এসে এই ধরনের বিভিন্ন প্রশ্ন উত্থাপন হয়েছে বহু প্রশ্ন উত্থাপন করেছে বা দেখবলে পাওয়া গেছে যে বহুতে এই কথাও কৈছে যে প্রথমতে হয়তো পজিটিভ আহিছে এনে ধরনের বহু চর্চা এটা চলি আছে প্রতিক্রিয়া বহু আছে বহু জনে বিশেষকৈ সাহিত্যিক সকলে বিচারিছে যাতে অখিল গগৈ সুস্থ হয়ে আহক বা তেওঁৰ ক্ষেত্রত যে ধরনের সরকারে অন্য ব্যবস্থা গ্রহণ করক এনে ধরনের বহু কথা আহি পড়ছে কিন্তু মূল বিষয়টো হৈছে বর্তমান অখিল গগৈ অসুস্থ কোভিড 19 পজিটিভ পাওয়া গৈছে কিন্তু তেওঁক যি সকল চিকিৎসকে বর্তমান চিকিৎসা করব তেওঁলোক অভিজ্ঞ চিকিৎসকের এখন কমিটি ইতিমধ্যে গঠনও করে দিয়া হয়েছে হীরক হ্যাঁ অভিজ্ঞ যে চিকিৎসক আমাক পূর্বতে কৈছে এটা উল্লেখ করি যে অভিজ্ঞ চিকিৎসকের যে পাঁচজনীয় কমিটি গঠন করা আছে তাত হেলচিটির এজন চিকিৎসক আছে এপল চিকিৎসক আছে লগতে জি এম সি এসর প্রাক্তন অধ্যক্ষ আছে আর এই চিকিৎসকের যে দল আছে সেই দলটির পর্যবেক্ষণত যে চিকিৎসা চলিব আর মই কৈছো যে টাইমিং শিডিউল থাকিব তেওঁলোকক কেনেদরে চিকিৎসা কৰিব লাগিব আর যেহেতু পূর্বরপা অসুস্থতা অনুভব কৰিছিল আর জ্বর মূর বিকা কঁকালের বিষ অনুভব হয়েছিল আর তার পূর্বেও যে দুটা মাহ পূর্বে চাব যায় চকুর সমস্যাত ভুগিছিল আর তারবাবে ডক্টরে চশমা লওয়ার পৰা পরামর্শ প্রদান করেছিল আর এনেদরে কব বিচারিম যে বহুদিন ধরে অসুস্থতা ভোগ করার সোয়াব সংগ্রহ করা হয়েছিল আর সোয়াব সংগ্রহ করা প্রথমবার পজিটিভ পাওয়ার পিছত কালি আক পুনের রেপিড টেস্ট করা হয় আর রেপিড টেস্টতে পুনের পজিটিভ যেহেতু ধরা পড়েছে আর এইখিনিতে বিভিন্ন প্রশ্ন উত্থাপন হয়েছে যে রাজনীতি সোমাই পড়েছে বা এনে ধরনের বিভিন্ন প্রসঙ্গ সোমাই পড়েছে কিন্তু মই তার মাজতে কব বিচারিম যে সকলে যে অখিল গগৈ সুস্থ সোনকালে সুস্থ হয়ে আহক তারা ইতিমধ্যে কামনা করেছে বিচাৰিছে অখিল গগৈ যাতে অতি সোনকালে সুস্থ হৈ আহক তাৰে কামনা কৰিছে আৰু ঠায়ে ঠায়ে অখিল গগৈ সুস্থ হৈ আহিবৰ বাবে ঠায়ে ঠায়ে প্ৰাৰ্থনা কৰা হৈছে বা কৃষক নেতাগৰাকী যাতে সম্পূৰ্ণ সুস্থ হৈ উঠে তাৰবাবে ঠায়ে ঠায়ে আমি দেখুৱাই গৈছিলোঁ যে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে হওক বা অন্য লোকে হওক সকলোৱে নামঘৰসমূহত একত্ৰিত হৈ প্ৰাৰ্থনা কৰিছিল ধন্যবাদ জনাইছোঁ হীৰক আৰু আমি পুনৰ কৈছোঁ যে দিল্লীলৈ প্ৰেৰণ কৰা সোৱাব টেষ্টৰ যি ফলাফল সেয়া হৈছে পজিটিভ অৰ্থাৎ বৰ্তমান জি এম চি এইচত ভৰ্তি হৈ আছে অখিল গগৈ কৃষক নেতাগৰাকী আৰু চিকিৎসকৰ তত্ত্বাৱধানত আছে অভিজ্ঞ চিকিৎসকৰ তত্ত্বাৱধানত আছে চিকিৎসাৰ বাবেও অভিজ্ঞ চিকিৎসকৰ এখন কমিটি গঠন কৰি দিয়া হৈছে ধন্যবাদ হীৰক আর বৈঠাল অংশত বানর সংহারী রূপ বানত বুড়ি এজনের মৃত্যু গড়কাপ্তানি পথর উপরে বইছে পানি কার্বি লাংপি জলবিদ্যুৎ প্রকল্পের এরাত হাহাকার জাননী নিদিয়াকৈ খুলি দিলে ছখনকৈ স্লুইসকে জলমগ্ন বহু কেখন গাঁও রাজপথত আশ্রয় লবলগীয়া হয়েছে বানাক্রান্ত পুনরবার জানাইছো আর আমি দৃশ্য দেখাম বৈঠাল অংশত বানর সংহারী রূপ বানত বুড়ি এজনের মৃত্যু হয়েছে বানত বুড়ি এজন লোকের মৃত্যু হওয়ার খবর আহি পড়ছে গড়কাপ্তানি পথর উপরে বইছে পানি কার্বি লাংপি জলবিদ্যুৎ প্রকল্পর পানি এরার ফলত এক হাহাকার পরিস্থিতির সৃষ্টি হয়েছে জাননী নিদিয়াকৈ খুলি দিলে ছখনকৈ স্লুইস জলমগ্ন বহু কেইখন গাঁও রাজপথত আশ্রয় লবলগীয়া হয়েছে বানাক্রান্ত সকল ভয়ঙ্কর দৃশ্য আর এনে ধরনের এটা রাজ্যের বিভিন্ন প্রান্তর বানর খবর আহি পড়েছে এয়া হাওড়াঘাটের দৃশ্য আমি দেখাইছো গড়কাপ্তানি পথর উপরে পানি বইছে এজন লোকের মৃত্যু হয়েছে আর এয়া হাওড়াঘাটের দৃশ্য হাওড়াঘাটের বিভিন্ন অঞ্চলত এটা এনে ধরনের বানর সংহারী রূপ দেখবলে পাওয়া গেছে বিশেষকৈ কার্বি লাংপি জলবিদ্যুৎ প্রকল্পর পানি এড়ি দিয়ার ফলত এক হাহাকার অবস্থার সৃষ্টি হয়েছে হাওড়াঘাটবাসী রাইজর আটতকৈ ডাঙর কথা যে জাননী নিদিয়াকৈ ছখনকৈ স্লুইস গেট খুলি দিয়া হয় ঘরে ভিতরে পানি হাহাকার পরিস্থিতি রাজপথত আশ্রয় লবলগীয়া হয়েছে বানাক্রান্ত বস্তু বাহিনি নাই খালি কাপড় অল্প বাকিখিনি তেনেকেই আছে মাহাতে সোমাই আছে হঠাতে আহিছে এইফালে পৰা যেতিয়া আহিছে আধা কাম কৰাই হ'ল তেতিয়া আৰু এইফালে পৰা আহি গ'ল গোটেইখিনি মাজতে সব থাকিবলগীয়া হৈছে খোৱা বোৱা একো কৰাই নাই যেনেকৈ বনোৱা আছিল তেনেকৈ ঘৰতে আছে এতিয়া কৰোৱাই নাই লাংপি প্ৰজেক্টে আমাক সাংঘাটিক দিনে ৰাতি আন্ধাৰকৈ ৰখায় আৰু দিনে ৰাতি পানীতে ৰখায় এয়াই লাংপি প্ৰজেক্ট তোমালোকে চাৰিবাৰ আহিছে চাৰিবাৰ ফটো আমাৰ গৈছে এটকা এটাও নাই যে নাই গাঁওবুঢ়া বা আমাৰ কিবা জিলা পৰিষদ কিবা যে আমাৰ আছে গোটেইখন চৰকাৰ আমাৰ বিজেপিয়ে কিন্তু আমাৰ লামলাকটো বুলিবলৈ আমাৰো নাই সব পানীত গ'ল কিন্তু আমাক এপোৱা চাউল চাৰিটা পানী হৈ গৈছে দিব পৰা নাই এইখনেই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হৈ থকা অসমৰ চৰকাৰ এই পানী লাংপি প্ৰজেক্টৰ বৰপানী নদীয়ে যি লাংপি প্ৰজেক্ট এৰি দিছে আমাৰ আমটেঙৰ ওপৰত 10 কিলোমিটাৰ তাতে আহি যাওঁ চাৰিটা আহিল এতিয়ালৈকে পানী এতিয়া অলপতে আকৌ নিউজত গম পাইছোঁ যে আকৌ দুখন চুইচ গেট এৰিব এনেকে শাস্তি থাকাত দি থাকাতকে আমাক মাৰি পেলোৱাই ভাল আৰু চৰকাৰে
হাজোর কসবরি তিনি স্থান সিগিল মঠাউরি সিগা মঠাউরি হুরা হুরে সুমাইছে পুঠিমারি নৈ পানি হাজোর হঠাৎই গাঁলে তীব্র ভাবুকি নামি আহিছে চৌদিশে হওয়া হুদুয়া পরিবেশের সৃষ্টি হয়েছে যিকোনো মুহূর্তে সমগ্র হাজো বুড় যাওয়ার আশঙ্কা প্রকাশ করা হয়েছে পুনের জানাইছো হাজোর কসবরি তিনি স্থান সিগিল মঠাউরি সিগা মঠাউরিয়ে হুরা হুরে সুমাইছে পুঠিমারি নৈর পানি হাজোর হঠাৎই গাঁলে তীব্র ভাবুকি নামি আহিছে চৌদিশে হওয়া দোয়া পরিবেশের সৃষ্টি হয়েছে আর যিকোনো মুহূর্তে সমগ্র হাজো বুড় যাওয়ার আশঙ্কা প্রকাশ করা হয়েছে কিছু মুহূর্তের পূর্বে আমি হাওড়াঘাট দৃশ্য দেখাইছিল আর হাজোটো তেনেধরণের এক পরিস্থিতির সৃষ্টি হয়েছে হওয়া দোয়া পরিবেশের সৃষ্টি হয়েছে এটা রাজ্যের ঠায়ে ঠায়ে কি উজনি কি নামনি বা কি মধ্য সকলতে বানর সংহারী রূপ দেখবলে পাওয়া গেছে নেয়া নেপেরা বরষুণ আর এয়া হাজোর কসবরি তিনটা স্থানের মঠাউরি সিগার দৃশ্য আমি দেখাইছো সমান্তরালভাবে বিদ্যুতের খুঁটা বাগরি পড়েছে যথেষ্ট এক আশঙ্কাজনক খবর আর মঠাউরি সিগার ফলত এক দুর্দশার সৃষ্টি হয়েছে অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে আমি দেখাইছো এনেধরণে এতিয়া হাজোর শতাধিক গাঁলে তীব্র ভাবুকি নামি আছে চৌদিশে হওয়া দোয়া পরিবেশের সৃষ্টি হয়েছে চারিফলে পানি রাজ্যের বিভিন্ন প্রান্তত পানি আর এ আমি দেখাইছো যেহেতু দেখবলে পাওয়া গেছে পথ ভাঙি পড়ার দৃশ্য রাইজ আছে যথেষ্ট সংখ্যক লোক আছে সেই স্থানত মঠাউরি ছিঙিছে তিনিটা স্থানত মঠাউরি ছিঙিছে পানির ফলত হাজোর দৃশ্য দেখাইছে শঙ্কিত হয়ে পড়েছে রাইজ হওয়া দোয়া লাগিছে এক ভয়ঙ্কর পরিস্থিতি সৃষ্টি হয়েছে পুঠিমারি নৈর পানি ঘুরা ঘুরা সুমাইছে হাজোত সুমাই আহিছে হঠাৎই গাঁলে তীব্র ভাবুকি নামি আহিছে আর মঠাউরি ছিঙাৰ ফলত যথেষ্ট সমস্যার সৃষ্টি হয়েছে দেখবলে পাওয়া গেছে যে যথেষ্ট শঙ্কিত হয়ে পড়েছে রাইজ বহুকেইখন গাঁও এটা পানির তলত এয়া হাজোর দৃশ্য দেখাইছে যিকোনো মুহূর্তে সমগ্র হাজো বুড় যাওয়ারও আশঙ্কা প্রকাশ করা হয়েছে চকুর সন্মুখতে পানি কেনেধরণে বৃদ্ধি পাইছে আমি দেখাইছো নিউজ এখন এক্সক্লুসিভ দৃশ্য আমি দেখাইছো প্রথম অবস্থার পৰা আমি দেখালো যে চকুর সন্মুখতে কেনেধরণে মঠাউরি ছিঙিছে কেনেধরণে পানি বাঢ়ি আহিছে ঘুরা ঘুরে কেনেক পানি সুমাইছে নিউজ এইটিনের এক্সক্লুসিভ দৃশ্য আমি দেখাইছো আর হঠাৎই গাঁলে তীব্র ভাবুকি নামি আহিছে বহুকেইটা ঘরত ইতিমধ্যে পানি সুমাইছে রাইজে নিরাপ সত্তার বাবে নির্দিষ্ট উপযুক্ত স্থানলে ঢাপলি মেলা দেখবলে পাওয়া গেছে ঘরের ওলাই আছে আর এয়া ইজনে আমি দেখাই গেছো যে হাজোর যেহেতু বিভিন্ন স্থানত এনেধরণে পানি কসবরির দৃশ্য আমি দেখাম কসবরির তিনটা স্থানত মঠাউরি ছিঙিছে কিছু ভিজুয়ালস দেখাইছো এই মুহূর্তে ভয়ঙ্কর দৃশ্য রাইজর মাজতে ভয়ঙ্কর পরিবেশের সৃষ্টি হয়েছে রাইজ আতঙ্কিত হয়ে পড়েছে আর আমি দেখাই গেছো যে ইয়ার পাশতে এক হাহাকার পরিস্থিতির সৃষ্টি হয়েছে বানে সংহারী রূপ ধারণ করেছে আর সমান্তরালভাবে আমি জানাই গেছো যে নেড়া নেপেড়া বরষুণ ধারাষার বরষুণের ফলত এনেধরণে পানি বৃদ্ধি হয়েছে যথেষ্ট আতঙ্কিত হয়ে পড়েছে রাইজ ঘরের ভিতরে বাইরে পানি সিগা মুঠরে ঘুরা ঘুরে পানি সুমাইছে চৌদিশে হওয়া দোয়া পরিবেশের সৃষ্টি হয়েছে হাজোর কসবরি তিনি ঠাইত মঠাউরি ছিঙিছে আর ঘুরা ঘুরে পুঠিমারি নৈর পানি সুমাই অহা দেখবলে পাওয়া গেছে রাইজ যথেষ্ট আতঙ্কিত হয়ে পড়েছে ধারাষার বরষুণ আর এটা বিভিন্ন ঠাইত বিশেষক আমি পুনরবার কইছো যে হ্যাঁ উজনি হোক বা নামনি হোক সকলতে মাথো কেবল পানি আর ধারাষার বরষুণের ফলতে এনে ধরনের সমস্যার সৃষ্টি হওয়া দেখবলে পাওয়া গেছে রাইজ আতঙ্কিত হয়ে পড়েছে কিন্তু এইখিনিতে উল্লেখ করব পারি যে আশ্রয় শিবিরের কেনে ধরনের ব্যবস্থা করা হয়েছে সেয়া নিশ্চিতভাবে অতি গুরুত্বপূর্ণ কথা কারণ রাইজক উদ্ধার করব লাগবে উদ্ধার করে কেনে ধরনের ব্যবস্থা গ্রহণ করব প্রশাসনে সেয়া নিশ্চিতভাবে উল্লেখনীয় হব কিন্তু এই মুহূর্তে আমি যে দৃশ্য দেখাই গেছো সেয়া সঁচাকই শঙ্কিত হওয়ার কারণ আর তার যথেষ্ট সংখ্যক লোক আছে
খবর অব্যাহত রাখিম সময়টি বিরতি।